নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছে ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক টম হাৰ্ডিৰ এটি বাণী শুনাবলৈ লৈছো অকলশৰীয়া হল বুলিয়ে যিকোনো মানুহৰ সংগলৈ নিজৰ জীৱনটো বিষাক্ত কৰি নতুলিব পানীও পনীয়া বিহু পনীয়া পিয়াহ লাগিলে বুলি আপুনি জানো বিহপান কৰিব প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 31 জুলাই অসমীয়া লেখেৰে 1943ৰ শাওন মাহৰ 14 তাৰিখ ৰবিবাৰ 1498ত প্ৰথম ইউৰোপীয়ান হিচাপে ক্ৰিষ্টোফাৰ কলম্বাছে পশ্চিম ভাৰতীয় দ্বীপপুঞ্জ ট্ৰিনিডাদ আৱিষ্কাৰ কৰে 1658ত ঔৰংজেব মোগল সম্ৰাট হৈছিল 1803ৰ আজিৰ দিনটোতে ছুইডেন আৰু আমেৰিকাৰ বিজ্ঞানী আৰু উদ্ভাৱক জন এৰিকছনৰ জন্ম হয় 1806ত ব্ৰিটিছ উপনিৱেশবাদীসকলে দক্ষিণ আফ্ৰিকাৰ কাপ এলেকা দখল কৰে 1807ত লৰ্ড মিণ্টোৱে গভৰ্ণৰ জেনেৰেলৰ দায়িত্ব গ্ৰহণ কৰে 1812ৰ আজিৰ দিনটোতেই ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠাতা এলেন অক্সটোভিয়ান হিউমৰ জন্ম হয় 1856ত নিউজিলেণ্ডৰ এখন চহৰক ক্ৰিছচাৰ্ক এখন চহৰ হিচাপে গ্ৰহণ কৰা হয় 1861ত 9300 মিলিমিটাৰ বৰষুণৰ বাবে চেৰাপুঞ্জীত বিশ্বৰ ৰেকৰ্ড হৈছিল 1880ৰ আজিৰ দিনটোতেই ভাৰতীয় হিন্দী আৰু উৰ্দু ভাষাৰ সাহিত্যিক মুন্সী প্ৰেমচান্দৰ জন্ম হয় 1902ৰ আজিৰ দিনটোতেই প্ৰসিদ্ধ কাৰ্টুনিষ্ট কে শংকৰ পিল্লাইৰ জন্ম হৈছিল 1908ত ছাৰ বেডেন পাৱলে স্কাউট আন্দোলন আৰম্ভ কৰে 1912ৰ আজিৰ দিনটোতেই আমেৰিকাৰ অৰ্থনীতিবিদ মিল্টন ফ্ৰিডমেনৰ জন্ম হয় 1919ত জাৰ্মানীয়ে আইমাৰ গণৰাজ্য ঘোষণা কৰে 1933ত পুনেৰ পৰা প্ৰথম প্ৰকাশিত হয় মহাত্মা গান্ধীৰ হৰিজন কাকত 1940ৰ আজিৰ দিনটোতেই ভাৰতীয় স্বাধীনতা সংগ্ৰামী শ্বহীদ উধম সিঙৰ মৃত্যু হয় 1940ত স্বাধীনতা সংগ্ৰামী উধম সিঙক মাইকেল অডাৰকক গুলিয়াই হত্যা কৰাৰ বাবে ফাঁচি দিয়া হৈছিল 1947ত ভাৰতীয় বোলছবিৰ অভিনেত্ৰী মমতাজৰ জন্ম হয় 1952ৰ আজিৰ দিনটোতেই আজাদ হিন্দ ফৌজৰ নাৰী বাহিনীৰ কমাণ্ডাৰ বেলা মিত্ৰৰ মৃত্যু হয় 1954ত ইটালীৰ পৰ্বতাৰোহণ দলে প্ৰথমে হিমালয়ত কে দ্বিতীয় সিংহ আৰোহণ কৰে 1970ৰ আজিৰ দিনটোতেই অসমীয়া অভিনেতা ফণী শৰ্মাৰ মৃত্যু হয় 1971ত এপ'ল' 15 মহাকাশযানে চন্দ্ৰলৈ যাত্ৰা কৰে 1972ত ইয়েমেনে বাংলাদেশক এখন স্বাধীন দেশ হিচাপে স্বীকৃতি দিয়ে 1980ৰ আজিৰ দিনটোতেই ভাৰতীয় সংগীত শিল্পী মহম্মদ ৰফিৰ মৃত্যু হয় 1992ত চেতাৰবাদক পণ্ডিত ৰবি শংকৰে মেক্সেছে বঁটা লাভ কৰিছিল 2004ৰ আজিৰ দিনটোতেই তুলসী দাসলৈ 2004ৰ নটসূৰ্য বঁটা প্ৰদান কৰা হৈছিল প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ